Hello everyone, kitchen of Ankita channel আপোনালোকক স্বাগতম জনাইছো আৰু আজি এটা একদম সহজতে বনাব পৰা সিম্পল ৰেচিপি আপোনালোকলৈ লৈ আহিছো আৰু যি সকলে এনেদৰে এটো ৰেচিপি বনোৱা নাই তেওঁলোকে এনেদৰে বনাই খাব পাৰিব আৰু মই কেৰাহীটো প্ৰথমতে পাতি লৈছো আৰু তাতে 1 চামুচ দিছো ঘি আৰু এইখিনি ভালকে ঘিখিনি গৰম হওঁতে মই ইয়াতে দিলো 1 কাপ সুজি আৰু এতিয়া সুজিখিনি দি মই হেতা পাতেৰে ভালকৈ লৰাই অকমান সুজিখিনি ভাজি লম या ভালকৈ হগুনাই মই হেতা পাতেৰে লৰাই আছো যাতে সুজিখিনি জ্বলি না যায় আৰু এইখিনি এনেদৰে মই হগুনাই লৰাই আছো আৰু মই এতিয়া সৰু সৰুকে টুকুৰা টুকুৰকে কাটি লৈ ইয়াতে কাজু আৰু আলমণ্ডো দি লৈছো আৰু হেতা পাতেৰে এনেদৰে লৰাই লৈছো আৰু যাতে কাজু আৰু আলমণ্ডখিনি অকমান ধুনিয়াকে ভাজি লৈছো সুজিখিনিৰ লগতে আৰু এইখিনি মই এতিয়া ভাজি লোৱা প্ৰায় হৈ গৈছে আৰু মই ইয়াতে দিম আৰু মই ইয়াতে চেনি দিম চেনি প্ৰায় 3 চামুচ মান মই ইয়াতে দি দিছো যি সকলে মিঠা বেছিকে খায় তেওঁলোকে অকন বেছিকে দিব কম খালে কমকৈ নিজৰ জোখমতে দি লব আৰু চেনিখিনি দি মই হেতা পাতেৰে এনেদৰে ভালকৈ হগুনাই লৰাই লৈছো আৰু এতিয়া মোৰ এইখিনি প্ৰায় ভাজি লোৱা হৈ গৈছে আৰু মই ইয়াতে দিম 3টা ইলাইচি এনেকৈ পিছি লৈছো আৰু ইলাইচি কিটা মই খুনি পেলাই ইয়াতে মই এটা ইলাইচি দি দিছো আৰু ইলাইচি কিটাও দি পেলাই মই অকমান ভালকে লৰাই লৈছো আৰু মই ইয়াতে দিম 1 কাপ মান গাখীৰ দিছো আৰু মই নে কাপ এটাৰে 1 কাপ গাখীৰ এইখিনিতে দি লৈছো গাখীৰখিনি দি ভালকৈ হেতা পাতেৰে লৰাই লম আৰু ইয়াতে মই পানী দিব লাগিব এতিয়া পানীও প্ৰায় 1 কাপ মান জুখতে মই ইয়াতে এটা পানী দি লম আৰু এই পানীখিনি দি পেলাই ভালকৈ লৰাই দিছো যাতে গুটা গুটি বিলাক লাগি থকা ভাঙি যায় আৰু সুজিত পানীখিনি দি আপোনালোকে লগতে গেছটো বন্ধ কৰি দিব পাৰিব আৰু এতিয়া সুজিৰ হালৱা আমাৰ ৰেডি হৈ গৈছে আৰু যি সকলে এনেদৰে বনোৱা নাই তেওঁলোকে বনাব পাৰিব আৰু আজিৰ ৰেচিপিটো যদি আপোনালোকে চাই ভাল পালে তেতিয়াহলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আকৌ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে তেতিয়াহলে আজিলৈ বাই বাই